প্ৰথমত আনিছিলোঁ আপোনাৰ এহাল আনিছিলোঁ এহালৰ পৰাই মানে পোৱালি দি দি এতিয়া চাৰিশমান চাৰে চাৰিশমান হ'লগৈ তাৰপৰা বিক্ৰী কৰা হ'ল এতিয়াও মানে বিকাশ হ'ল আপোনাৰ এক লাখ ডেৰ লাখ টকা এতিয়ালৈকে বিকাশ হ'লগৈ তাৰপিছত এতিয়াও আছেগৈ ডেৰশমান বেছি আৰু বিকিয়ে ইয়াৰ পৰাই মানে ঘৰৰ পৰাই লৈ যায় ৰাইজে আহি পেলাই মানে বাছি কৰি লৈ যায় মতা মাইকীয়ে হালে হালকে এই আপোনাৰ নিছে গুৱাহাটীলৈকে নিছে নগাঁও নিছে আকৌ যোৰহাট নিছে ডিব্ৰুগড়লৈকেও নিছে পোৱালি তাৰমানে আপোনাৰ ষোল্ল দিনৰ মূৰে মূৰে পাঁচটাকৈ পোৱালি দি থাকে পাঁচটাকৈ পোৱালি দি থাকে সেইকাৰণে ভাল ব্যৱহাৰেই হৈছেগৈ তাৰপৰা এতিয়া আকৌ এই মৌ পালক কৰোঁ মৌ মানে এতিয়াও আছে পাঁচবাহ এতিয়াও মানে মৌ পুহি থৈছোঁ হেৰিয়া এই আজি এসপ্তাহো নাই হোৱা নেকি এতিয়া এই দুবাহ পেৰি পেলাই এতিয়া 5,000 টকা মানে মৌ পেৰি থৈছোঁ মানে মৌ ৰস পাইছোঁ বছৰেকত মানে মৌ পাওঁ পোৱা যায় কিজানি আপোনাৰ 15,000-20,000 ইমানটোকে পোৱা যায়